हेलो অভিজিৎ শিক্ষাৰ ইউটিউব চেনেল আপোনাক সকলোকে স্বাগতম জনাইছো। সো আমি তো আপোনালোক তোমালোকৰ ইয়াৰ আগতে দ্বিতীয়বাৰ ক্লাছ 9ৰ ফৰ্মালি পৰীক্ষা বা হাফ ইয়েল এক্সাম আহি আছে, তাৰ কাৰণে এটা এমচিকিউ ফেস কৰি আছিলোঁ। সো ইয়াৰ আগত তোমালোকৰ যিটো চেপ্টাৰ 2 পলিনোমিয়েলস ক্লাছ 9ৰ, তাৰ পৰা আমি কিছু কুৱেশ্যন কৰিলোঁ। তাৰপৰা যিখিনি আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট এমচিকিউ থাকিলে আমি ডিছকাছ কৰিলোঁ লগতে, তাৰ লগত সেই ইকুৱেশ্যনবিলাক কেনেকৈ চল্ভ কৰে কিছুমান ফৰ্মুলা শিকিলোঁ। সো আজিৰ ক্লাছটো আমি লৈ আছোঁ তোমালোকৰ কোঅৰ্ডিনেট জ্যোমেট্ৰিৰ ওপৰত, স্থানাংক জ্যোমেট্ৰি। আৰু ইয়াৰ পৰা তোমালোকৰ বহুকেইটা এম চি কিউ কুৱেশ্যন আহিব পাৰে পৰীক্ষাত, আৰু কিছুমান কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰ আহিছেও। সো সেই কুৱেশ্যন লৈ কেনে তোমালোকৰ আজিৰ ক্লাছটো লৈ আহিছোঁ। সো এই ক্লাছত তোমালোকে অকল এম চি কিউ নহয়, লগতে তোমালোকৰ তাৰ ৰিলেটেড গোটেইখিনি কনচেপ্ট ক্লিয়াৰ হৈ যাব। সো তোমালোকৰ আজিৰ ক্লাছ মেইনলি কোঅৰ্ডিনেট জ্যোমেট্ৰিৰ ওপৰত। সো কোঅৰ্ডিনেট জ্যোমেট্ৰিৰ বেছিকখিনি আমি সকলোৱে জানোৱেই, বা তোমালোকে ক্লাছত শিকিছা। আমি অকল ইয়াৰ পৰা যিকেইটা এম চি কিউ পৰীক্ষাত আহিব লাগে সেইকেইটা জানিম। সো তাৰ লগত আমি যিখিনি কনচেপ্ট লাগে সেইখিনিও কৰি যাম। সো প্ৰথম কুৱেশ্যনটো চোৱা কি দিয়া আছে, দ্য নেম অফ দ্য হৰাইজেণ্টেল লাইন ইন দ্য কাৰ্টেজিয়ান প্লেন হুইচ ডিটাৰমাইন দ্য পজিশ্যন অফ এ পইণ্ট ইজ কল্ড। চোৱা, যেতিয়া আমি এটা কাৰ্টেজিয়ান প্লেন আঁকিম, কাৰ্টেজিয়ান প্লেন কেনেকুৱা হয়, এনেকুৱা হয় হয়নে, এটা লাইন থাকে হৰাইজেণ্টেল লাইন, এডাল হ'ল হৰাইজেণ্টেল লাইন, এইডাল কি হয় হৰাইজেণ্টেল, আৰু এইডালক কি বুলি কোৱা হয় ভাৰ্টিকেল, হয়নে, এডালক কোৱা হয় হৰাইজেণ্টেল, এডালক কোৱা হয় ভাৰ্টিকেল। সো হৰাইজেণ্টেল আৰু ভাৰ্টিকেল লাইন দুডাল তোমালোকৰ আমি এনেকৈ কওঁতে ক'ব পাৰোঁ, কিন্তু যেতিয়া আমি কাৰ্টেজিয়ান প্লেনত কৰিম তেতিয়া সেইবোৰ কিছুমান নাম দিয়া থাকে। সো হৰাইজেণ্টেল লাইন সদায় কোৱা হয় কি বুলি তোমালোকৰ এক্স এক্সিছ, সদায় মনত ৰাখিবা হৰাইজেণ্টেল লাইনক কি বুলি কোৱা হয় এক্স এক্সিছ, আৰু ভাৰ্টিকেল লাইনক কি বুলি কোৱা হয় ওৱাই এক্সিছ। সো যদি হৰাইজেণ্টেল লাইন হয় এনচাৰটো কি হ'ব এক্স এক্সিছ, আৰু ভাৰ্টিকেল লাইন হোৱাৰ লৈ কি হ'ল ওৱাই এক্সিছ হ'ল, ঠিক আছে। আৰু যদি প্ৰশ্ন কৰে বোলে এই পইণ্ট লাইন দুটাৰ লগত ইণ্টাৰচেক্ট কৰে সেই পইণ্টটোৰ নাম কি, এই যে পইণ্টটো ইণ্টাৰচেক্ট কৰিলে এইটোক কি বুলি কোৱা হয় অৰিজিন, কি বুলি কোৱা হয় অৰিজিন, মানে অসমীয়াত কেন্দ্ৰ বা কেন্দ্ৰবিন্দু, ঠিক আছে। আৰু তোমালোকৰ এই এই লাইনটোতে যে কাটাকাটি কৰিব, কৰে চাৰিটা পাৰ্টত ডিভাইড হৈ গ'ল, হয়নে, চাৰিটা পাৰ্টত ডিভাইড হৈ গ'ল সমান পাৰ্টত। চ' এইবিলাক কি বুলি কোৱা হয় কোৱাড্ৰেণ্ট বুলি কোৱা হয়, প্ৰত্যেকটো পাৰ্টক কি বুলি পাৰ্টক কি বুলি কোৱা হয় কোৱাড্ৰেণ্ট, আৰু অসমীয়াত কি বুলি কোৱা হয় চুক, প্ৰথম চুক, দ্বিতীয় চুক, তৃতীয় চুক, চতুৰ্থ চুক। ত' গম পাইছা, ইংৰাজীত কোৱা হয় কোৱাড্ৰেণ্ট, অসমীয়াত কোৱা হয় চুক, কাৰণ যিটোত লাইনকেইটাৰ হৰাইজেণ্টেল আৰু ভাৰ্টিকেল লাইনে ইণ্টাৰচেক্ট কৰি যিকেইটা পাৰ্ট ডিভাইড যিকেইটা পাৰ্টত ভাগ হৈ যাব সেইকেইটা কি বুলি কোৱা হ'ব চুক বুলি কোৱা হ'ব। আৰু পথলীয়াকৈ থকা লাইনবিলাক কোৱা হ'ব এক্স এক্সিছ, অৰ্থাৎ হৰাইজেণ্টেল লাইনক, আৰু যেতিয়া দীঘলীয়াকৈ থাকিব সেইবিলাক কোৱা হ'ব ৱাই এক্সিছ, ডেট মিনছ ভাৰ্টিকেল লাইন। আৰু এই লাইনবিলাকৰ কটাকটি কৰি সেই পইণ্টক কি বুলি কোৱা হয় অৰিজিন। এইখিনি কনচেপ্ট গম পালা, চ' প্ৰথম এনচাৰ কুৱেশ্যনৰ এনচাৰ কি হ'ব এক্স এক্সিছ। নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ 2 কি দিয়া আছে, দ্য ছেকশ্যন ফ্ৰম বাই দ্য হৰাইজেণ্টেল এণ্ড ভাৰ্টিকেল লাইন্স ডিটাৰমাইনিং দ্য পজিশ্যন অফ দ্য পইণ্ট ইন এ কাৰ্টেজিয়ান প্লেন ইজ কল্ড। অকণমান আগতে শিকি আহিছোঁ, যেতিয়া এডাল হৰাইজেণ্টেল লাইন আৰু ভাৰ্টিকেল লাইনে ইণ্টাৰচেক্ট কৰিব চাৰিটা পাৰ্টত ডিভাইড হয়, তেতিয়া ওৱান দিয়ে টু হ'ব, এইটো হ'ব কি থ্ৰী, এইটো হ'ব কি ফ'ৰ, এই পাৰ্টকেইটা কি বুলি কোৱা হয় কোৱাড্ৰেণ্ট, অসমীয়া অলপ অলপ ক'লে কি বুলি কোৱা হয় কোৱাড্ৰেণ্ট, হয়নে, আৰু কোৱাড্ৰেণ্ট কেইটাকে চাৰিটাকে ফাৰ্ষ্ট কোৱাড্ৰেণ্ট, ছেকেণ্ড কোৱাড্ৰেণ্ট, থাৰ্ড কোৱাড্ৰেণ্ট এণ্ড ফ'ৰ্থ কোৱাড্ৰেণ্ট, চ' এইটা কি বুলি কোৱা হ'ব কোৱাড্ৰেণ্ট বুলি কোৱা হ'ব, ঠিক আছে। নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ 3 কি কৈছে, ইফ দ্য কোৰ্ডিনেটছ অফ এ পইণ্ট আৰ 0, -4 দেন ইট লাইজ ইন। চ' 0, -4 কৈছে, তোমালোকে গ্ৰাফত শিকিছা যে গ্ৰাফত কোৱাড্ৰেণ্টবিলাকত কিছুমান পইণ্ট প্ৰত্যেকটো কোৱাড্ৰেণ্টত কিছুমান নিয়ম সাপেক্ষে বস্তুবিলাক বহোৱা হয়, তেতিয়া আমি এক্সে ৰাখিম, এইটো অ' এইটো এক্স, এইটো ৱাই, হয়নে। চ' তোমালোকে চাবা এইটো কোৱাড্ৰেণ্ট সদায় ভেকিউ থাকে, এক্স এক্সৰ ভেলু প্লাছ প্লাছত থাকে, হয়নে, এইটো থাকে মাইনাছ প্লাছ, এইটো হ'ব মাইনাছ মাইনাছ, আৰু এইটো হ'ব কি প্লাছ মাইনাছ। এইখিনি বস্তু মনত ৰাখিবা, প্ৰথম কোৱাড্ৰেণ্টত প্লাছ প্লাছ দুখনৰ ঘৰত এক্সৰ অক্ষৰ স্থানাংক প্লাছ আৰু ৱাই অক্ষৰ স্থানাংক প্লাছত থাকিলে প্ৰথম কোৱাড্ৰেণ্ট হয়, যদি এক্সটো মাইনাছত ৱাইটো প্লাছত থাকে ছেকেণ্ড কোৱাড্ৰেণ্ট, যদি এক্সটো মাইনাছ ৱাইটো মাইনাছ তেতিয়া থাৰ্ড কোৱাড্ৰেণ্ট, আৰু যদি এক্সটো প্লাছ ৱাইটো মাইনাছ থাকে তেতিয়া কি বুলি কোৱা হয় ফ'ৰ্থ কোৱাড্ৰেণ্ট। আৰু এইবোৰ কোৱাড্ৰেণ্ট প্ৰথমটো হ'ব এক্সৰ, ছেকেণ্ড হয় হ'লে কি হয় ৱাইৰ, প্ৰথমটো হ'ব সিহঁতে এক্স এক্সিছৰ সংখ্যা। চ' আমি মান দিলোঁ
1 2 3 4 এনেকৈ লিখি ল'লোঁ 1 2 3 4 মাইনাছ 1 মাইনাছ 2 মাইনাছ 3 মাইনাছ 4 মাইনাছ 1 মাইনাছ 2 মাইনাছ 3 মাইনাছ 4 তো 1 2 3 4 হ'ব তো প্লাছ 1 2 3 4 তো মাইনাছ 1 মাইনাছ 2 মাইনাছ 3 মাইনাছ 4 তো মাইনাছ 1 মাইনাছ 2 মাইনাছ 3 মাইনাছ 4 ইয়াত ছয় ইয়াৰ x0 প্লাছ আৰু y0 প্লাছ মানে কি আছে দুইটা প্লাছ প্লাছ ইয়াত x2 মাইনাছ আৰু y2 প্লাছ মানে কি হয় মাইনাছ প্লাছ ইয়াত x2 মাইনাছ y2 মাইনাছ থাকিলে মাইনাছ মাইনাছ আৰু শেষত x2 প্লাছ y2 মাইনাছ হ'লে কি হয় প্লাছ মাইনাছ ঠিক আছে তোমাক কৈছে কি পইণ্টটো 0 কমা মাইনাছ 4 0 হ'লে x ৰ কাৰণে কি 0 এইটো বাদ হ'ব 0 আৰু y ৰ কাৰণে মাইনাছ 4 এইটো মিট কব এইটো ইয়াত থাকিব হয়নে এইটো কি পইণ্ট থাকিব কোনটো পইণ্ট 0 কমা মাইনাছ 4 এতিয়া এই পইণ্টটো কি হ'ব কোনটো x ৰ আছে y axis আছে নাই ইয়াত থাকিলে মানে কি y axis কারণ x ভ্যালু 0 y ভ্যালু মাইনাস 4 কোনে কোনটো x হ'ব y axis ত সো অ্যানসার কোনটো শুদ্ধ হ'ব y axis ঠিক আছে যদি এই লেখা থাকি হয় তাহলে কি কোন হয় x axis থাকি থাকি বলে কোন হয় যদি ইয়াত হলে হয় তাহলে অরিজিনত আর যদি ইয়াত কোবা থাকি হয় তাহলে কি হলো হয় বিটুইন x axis এন্ড y axis কিন্তু এটো আছে কোন ইয়াতে এখানে কি হ'ব y axis ত থাকা বলি কম ঠিক আছে নেক্সট হওয়া কোয়েশ্চন নাম্বার 4 If the coordinates of a point are minus 3, 4, then it lies in. So, if you want to know what the coordinate of the position is, first plus plus, second minus plus, third minus minus, fourth plus minus. So, if you want to know what the coordinate of the minus, second plus, minus plus, it is first, it is second, it is third. থার্ড এইটো ফোর্থ দ্যাট মিন্স কোনটো কোয়াড্রেন্টত সেকেন্ড কোয়াড্রেন্টত হয় না তাহলে কোনটো কাৰণে থাকিব সেকেন্ড কোয়াড্রেন্টত নকৰাকে গম পালো সূত্ৰলে গম পালে নহলে আমি কৰি চাব লাগিল হয় ঠিক আছে সো মাইনাস 3 4 হলে কৰিব এনেকুৱা পইণ্ট হ'ব সো এইটো কি হ'ব সেকেন্ড কোয়াড্রেন্টত থাকিব ঠিক আছে নেক্সট হওক কোয়েশ্চন নাম্বার 5 কি আছে সাইনস অফ দা এপসিসা এন্ড অর্ডিনেটস অফ এ পয়েন্ট ইন দা সেকেন্ড কোয়াড্রেন্ট আর রেসপেক্টিভলি তোৰ নতুন টার্ম আহিলে কি আহিলে এপসিসা এন্ড অর্ডিনেট এটা বলো কি এপসিসা এপসিসা আর এটা বলো কি অর্ডিনেট সো এপসিসার অর্ডিনেট কি এপসি মানে ভুজ আর অর্ডিনেট মানে অসমে কি বলি কোৱা হয় কুটি সো এপসিসা কোনটো কোৱা হয় এক্স অক্ষৰ এক্সৰ কোঅৰ্ডিনেটক এক্সৰ কোঅৰ্ডিনেট কি বলি কোৱা হয় এপসিসা বুলি কোৱা হয় আর ওয়াই কোঅৰ্ডিনেট কি অর্ডিনেট কি বলি কোৱা হয় y কোঅৰ্ডিনেটক অৰ্ডিনেট বুলি কোৱা হয় ঠিক আছে মন ৰাখিবা তেতিয়া এক এটা মানে লিখিম x আৰু y ইয়াত এপসিসা কোনটো হ'ব প্ৰথমটো হ'ব এপসিসা সেকেন্ডটো হ'ব কি অৰ্ডিনেট ঠিক আছে কৈছে কি সাইনস অফ দা এপসিসা এন্ড অৰ্ডিনেট অফ এ পইণ্ট ইন দা সেকেন্ড কোৱাড্ৰেন্ট সো সেকেন্ড কোৱাড্ৰেন্ট অকমান আগতে শিকিলো কেনেকুৱা আছিলে সেকেন্ড কোৱাড্ৰেন্টত প্লাছ প্লাছ মাইনাছ প্লাছ মাইনাছ মাইনাছ প্লাছ মাইনাছ হয়নে আছিলে কি আছিলে প্লাস মাইনাস অলপ কলে পাইলো সো সেকেন্ড কোয়াল মানে মাইনাস প্লাস দ্যাট মিন প্রথমটো হব লাগিব কি হল মাইনাসত সেকেন্ড হব লাগিব কি হল প্লাসত সো এপসিসা হব লাগিব মাইনাস আর অর্ডিন হব লাগিব কি হল প্লাস বুঝি পালা প্রথমটো যদি এপসিসা হয় কেনে মাইনাস সেকেন্ড হব প্লাস সো কোনটো অপশন দব মাইনাস প্লাস হলে অপশন নাম্বার সি ঠিক আছে বুঝি পাইছা নেক্সট হওয়া কোয়েশ্চন নাম্বার 6 কি কৈছে এপসিসা অফ অল দ্য পয়েন্টস অন দ্য ওয়াই এক্সিস চোৱা যেতিয়া আমি যেডাল এক্সিস আঁকিম এডাল এক্স এডাল ওৱাই ইয়াত যদি এটা পইণ্ট থাকিব লাগে ইয়াত যিকোনো এটা পইণ্টত এটা যিকোনো বিন্দুত এটা পইণ্ট থাকিলে ধৰি লোৱা তেতিয়া যদি ইয়াত থাকে ডেট মিনছ কি ওৱাই এক্সিছত থাকিব আৰু মনত ৰাখিবা যেতিয়া এটা বিন্দু ওৱাই এক্স থাকিব তাত এক্স ভেলু কি হ'লে থাকিব জিৰ' হ'লে যদি এক্স ভেলু ওৱান হ'লে ইয়াত ইয়াত আৰু ইয়াত হ'লেহে নহয় কিন্তু এক্স ভেলু জিৰ' হ'লেহে আমি ওৱাই এক্সিছত পাম এক্স ইকুয়েল টু জিৰ' হ'লে ইকুৱেশ্যন থাকিব ওৱাই এক্স থাকিব হয়নে নহয় যদি এক্স মান থাকে এক্স এক্সৰ কাৰণে এইবিলাক আছে ইয়াত থাকিব জিৰ'টো ইয়াত থাকে অকল হয়নে নহয় সেনেকৈ ওৱাই যদি এক্স এক্স থাকিব লাগে তেতিয়াহ'লে কি হ'ব ওৱাই এক্সৰ মানটো কি হ'ব লাগিব জিৰ' হ'ব লাগিব সেইটো মন ৰাখিবা এক্সৰ ভেলু জিৰ' হ'লে পইণ্টটো ওৱাই এক্সত থাকিব আৰু ওৱাই ভেলু জিৰ' হ'লে পইণ্টটো ক'ত থাকিব এক্স এক্সিছত থাকিব এতিয়া কৈছে এপসিসা এপসিসা প্ৰথমটো হ'ল এপসিস প্ৰথম যিটো এক থাকিব এইটো এপসিসা নেক্সটটো কি অৰ্ডিনেট এইটো কি কৈছে ওৱাই এক্স থাকিব লাগিব মানে প্ৰথমটো মান কি হ'ব লাগিব অকণমান আগতে ক'লোঁ এক্স মান জিৰ' হ'লে কি থাকিব পাৰিব ওৱাই এক্স থাকিব পাৰিব চ' এপচিটা জিৰ' হ'ব লাগিব তেতিয়াহে কি হ'ব পাৰিব এইটো ইকুৱেশ্যন
ওয়াই এক্সিস থাকিব লাগিব সো অ্যান্সার কোনটো শুদ্ধ হব জিরো সো এটা পয়েন্টৰ যদি এফসিস জিরো হয় তেতিয়া পয়েন্ট থাকিব ওয়াই এক্সিস থাকিব ঠিক আছে একেদৰে তোমালোকক যদি অৰ্ডিনেট যদি জিরো হয় তেতিয়া কত থাকিব এক্স এক্সিস থাকিব অৰ্ডিনেট জিরো মানে কি হব ধৰি লোৱা এক্স কমা জিরো বা যিকোনো পয়েন্ট ফাইভ কমা জিরো ফাইভ কমা জিরো হব এনেকুৱা হব হয় নহয় সো তেতিয়া কি হব এইটো এক্স থাকিল আৰু ইয়াৰ অৰ্ডিনেট কি হ'ল জিরো হ'ল কেতিয়াবা এনেকৈ নাহে অৰ্ডিনেট আহিব পাৰে কিন্তু কুৱেশ্যনকে পঢ়ি চাবা কি কৈছে অসমত এতিয়া ভোজ বা গুটি বুলি আহিব নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ ছেভেন কি আছে দ্য পইণ্ট হুইচ লাইজ অন দ্য ৱাই এক্সিচ এট এ ডিষ্টেঞ্চ অফ ফাইভ ইউনিটছ ইন দ্য নিগেটিভ ডাইৰেকশ্যন অফ দ্য ৱাই এক্সিচ চোৱা তোমাৰ কোঅৰ্ডিনেট প্লেন এনেকুৱা ধৰি লোৱা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ওৱান টু থ্ৰী ফ'ৰ ফাইভ মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ পাছতে টু টু আৰু প্লাছ ওৱান টু থ্ৰী ফ'ৰ ফাইভ তুমি কিমান মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ টু হ'ব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ হয়নে কৈছে কি এটা পইণ্ট থাকিব ৱাই এক্সিছত থাকিব ৱাই এক্সিছত চ' প্ৰথম কথা যেতিয়া আমি অকণমান শিকিলোঁ যেতিয়া এটা পইণ্ট ৱাই এক্সিছত থাকিব তাৰ এক্স ভেলু হ'লে কি হ'ব লাগিব জিৰ' হ'ব লাগিব প্ৰথমতে জিৰ' হ'বই হয় নহয় নেক্সট কৈছে কি পাঁচ ইউনিট দূৰত মানে এইটো কিমান হ'ব ডিষ্টেঞ্চটো ফাইভৰ হ'ব ইয়াত হ'ব পাৰে বা ইয়াত হ'ব পাৰে ৱাই এক্সিছত ফাইভ হ'লে ইয়াতো হ'ব পাৰে ইয়াতো হ'ব পাৰে কিন্তু কৈছে কি নিগেটিভ ডাইৰেকশ্যন কৈছে কোনটো ডাইৰেকশ্যন নিগেটিভ আৰু ৱাই এক্সিছত নিগেটিভ কোনফালে হয় তলৰ ফালে হয় মানে ইয়াত হ'ব লাগিব হয়নে চ' ইয়াত এইটো পইণ্ট হ'ব লাগিল ফাইভ ফাইভ ইউনিটছ ডিষ্টেঞ্চত ইয়াত থাকিব কাৰণ ৱাই এক্সিছত থাকিবৰ কাৰণে এক্স হ'বলৈ কি জিৰ' হ'বই লাগিব চ' ইয়াত থাকিলে হয়নে চ' আমাৰ ইকুৱেশ্যন কৈছে কি আমাৰ কোঅৰ্ডিনেটটো কেনেকুৱা হ'ব জিৰ'টো এক্সৰ কাৰণে আৰু ৱাইৰ কাৰণে কিমান আছিল ফাইভ ইউনিটছ মানে ফাইভ হ'ব আৰু আগত চিনটো কি হ'ব মাইনাছ কাৰণ ফালে কি আছিলে মাইনাছ চ' এনচাৰটো কি হ'ব জিৰ' কমা মাইনাছ ফাইভ যদি প্লাছ ক'লে হয় তেতিয়া কি হ'ল হয় জিৰ' কমা ফাইভ যদি ৱাই এক্সিছ নকয় এক্স এক্সিছ ক'লে হয় এক্স এক্সিছৰ নিগেটিভ মাইনাছ ফাইভত হোৱা হয় মাইনাছ ফাইভ কমা জিৰ' তেতিয়া কি এক্স এক্সিছ থকা মানে ৱাই ভেলু জিৰ' হ'ব ৱাই এক্সিছ থকা মানে এক্সৰ ভেলু জিৰ' ঠিক আছে দেন চোৱা নেক্সট কুৱেশ্যন হুইচ গ্ৰাফ ইজ পেৰেলেল টু এক্স এক্সিছ মানে কি কৈছে কোন তলৰ কোনটো পইণ্টৰ গ্ৰাফডাল এক্স এক্সিছৰ পেৰেলেল হ'ব পেৰেলেল কি লাগিব এনেকৈ হ'ব লাগিব হয়নে তেতিয়া পেৰেলেল বুলি ক'ম কাৰণ এডাল এক্স এক্সিছ এডাল ৱাই এক্সিছ চ' এইডাল আৰু এইডাল কি হ'ব লাগিব পেৰেলেল হ'ব কাৰণে থাকিব লাগিব সমান্তৰ থাকিবৰ কাৰণে চ' প্ৰথমতে আছে ৱাই ইকুৱেল এক্স প্লাছ ওৱান ৱাই ইকুৱেল এক্স প্লাছ ওৱান হ'লে আমি যদি এক্স মান ওৱান ধৰোঁ ওৱান প্লাছ ওৱান হ'ব কিমান হ'ব টু এইটোতো হ'ব কিন্তু ইয়াত জিৰ' আহিব পাৰে হয়নে নহয় মাইনাছো আহিব পাৰে ত' এইটো ইকুৱেশ্যনো হয় নেক্সট ৱাই ইকুৱেল টু ৱাই ইকুৱেল টু হ'লে কি হ'ব ওৱান টু ডেট মিনছ এইটো পইণ্টত হ'ব হয়নে নেক্সট এক্স ইকুৱেল থ্ৰী হ'লে ইয়াত হ'ব আৰু এক্স ইকুৱেল টু ৱাই টু হ'লে ইয়াতে এক্সত হ'ব দুটা পইণ্ট পালোঁ যদি এনেকুৱা হয় ইয়াত দিলে এইটো হ'ব ডাইৰেক্ট তোমালোকৰ পেৰেলেল মানে কি এইটো কি আছিলে ৱাই ইকুৱেল টু হ'লে আৰু ৱাই ইকুৱেল এক্স প্লাছ ওৱান হ'লেও হ'ব তোমালোকে ৱাই ইকুৱেল ওৱান হ'ব তেতিয়া ৱাই ইকুৱেল এক্স প্লাছ ওৱান হ'লেও তোমালোকৰ পেৰেলেল হয় চ' ইয়াৰ শুদ্ধ উত্তৰ দুয়োটা হয় ৱাই ইকুৱেল এক্স প্লাছ ওৱান এণ্ড ৱাই ইকুৱেল টু চ' তোমালোকে দুয়োটাও লিখিব পাৰা আৰু বেছি ভালকৈ লিখা তেতিয়ালোকে এই দুয়োটাই শুদ্ধ হয় এ বি ঠিক আছে তো একদম বেছি শুদ্ধ লিখিলে তোমালোকে ৱাই ইকুৱেল টু লিখিবা যদি পৰীক্ষাত যদি এইটো অপশ্যন দিয়া আছে এইটো অপশ্যন দিয়া আছে তেতিয়াহ'লে দুয়োটাই লিখিবা কিন্তু যদি এইটো নাই দিয়া এইটো দিয়া আছে এইটো হ'ব এইটো নহ'লে এইটো দিলে এইটো হ'ব ঠিক আছে মেইনলি ৱাই ইকুৱেল টুটোৱে বেছি শুদ্ধ হয় ঠিক নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ নাইন পইণ্টছ মাই ওৱান কমা মাইনাছ টু ওৱান কমা মাইনাছ থ্ৰী মাইনাছ ফ'ৰ কমা ফাইভ জিৰ' কমা জিৰ' থ্ৰী কমা মাইনাছ থ্ৰী লাইন কোনটো কদিন চ' চোৱা ওৱান মাইনাছ টু বেলেগকৈ আছে হয়নে নহয় এইটো এইটো মানে কি হ'ব প্লাছ কমা মাইনাছ এইটো হ'ব প্লাছ কমা মাইনাছ এইটো হ'ব মাইনাছ কমা প্লাছ এইটো হ'ব তোমালোকৰ অৰিজিনত কোনো কোৱাৰ্ডিনেট নাই ইয়াতে প্লাছ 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 মানে জিৰ'টো
প্রথম যদি প্রথম দিব পারা এইটো হ'ব তোমাৰ কি প্লাস কমা মাইনাস সো সোয়া প্লাস কমা মাইনাস হলে কি হ'ব প্রথম কথা ফোর্থ কোয়াড্রেন্ট হয় আর মাইনাস প্লাস প্লাস হলে কত হয় সেকেন্ড কোয়াড্রেন্ট হয় সো ইয়াত বেলেগ এটা দিছে থার্ড কোয়াড্রেন্ট এটা দিছে ফোর্থ কোয়াড্রেন্ট এটা দিছে সেকেন্ড কোয়াড্রেন্ট পর আমাৰ গুটিৰা বেলেগ বেলেগ কোয়াড্রেন্ট থাকিব গতিকে এইটোতো নহয় এটা কোয়াড্রেন্ট গুটি থার্ড কোয়াড্রেন্ট গুটি কেতিয়া নাথাকে সেকেন্ড নাথাকে ফোর্থ নাথাকে দেট মিন্স এনসার কোনটো শুদ্ধ হ'ব ডু নট লাই ইন দ্য সেম কোয়াড্রেন্ট কারণ গোটেটা যদি সেম কোয়াড্রেন্ট থাকি হয় যদি আমি লিখিলো হয় কিন্তু গোটেইকেইটা বেলেগ বেলেগ কোয়াড্রেন্ট থাকিব সেইকাৰণে কি হ'ব এনসারটো ডু নট লাই ইন দ্য সেম কোয়াড্রেন্ট ঠিক আছে নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ 10 এপচিছ অফ এ পইণ্ট ইজ পজিটিভ ইন সো এপচিছ মানে কি এক্স এক্সিছটো এক্স হ'লে কি হয় এপচিছ হয় হয়নে আর ওয়াই হলে কি হয় অর্ডিনেট হয় এতিয়া চা কোনটো কোয়াড্রেন্টর এপসিসার মানটো ফেল পজিটিভ মানে এক্স মান পজিটিভ হয় প্রথমটো কি আছিল প্লাস প্লাস মাইনাস প্লাস মাইনাস মাইনাস প্লাস মাইনাস এইটো চিনটো আছিল সব সুধিছে কি এপসিসার মানে প্রথমটো প্লাস কত কত হয় ইয়াত হয় জানো ইয়াত নহয় ইয়াত নহয় এইটো আৰু এইটো হয় দেট মিন্স কি ফার্স্ট আর কোনটো কোয়াড্রেন্ট ফোর্থ কোয়াড্রেন্ট কোনটো হ'ব ফার্স্ট এন্ড ফোর্থ কোয়াড্রেন্টত দেট মিন্স এনসার অপশন বি ঠিক আছে মাইনাস হলে কি হলে ফার্স্ট সেকেন্ড এন্ড থার্ড কোয়াড্রেন্টত বুঝি পাইছা নেক্সট চোৱা কুৱেশ্যন নাম্বার 11 দ্য পারপেন্ডিকুলার ডিস্টেন্স অফ এ পয়েন্ট পি 5.8 ফ্রম দ্য ওয়াই এক্সিস চোৱা তে পয়েন্ট আমি আকৌ ধৰিলোঁ এনেকৈ ফাইভ এইট কৈছে ধৰি লোৱা ফাইভ এইখিনি এনেকুৱা হ'ব এইটো পইণ্ট দিলোঁ মানে 5.8 কি কৈছে ৱাই এক্সিছ কোনটো এইডাল ইয়াৰ পৰা এই পইণ্টটোৰ দূৰত্ব কিমান চ' ইয়াৰ পৰা এইখিনি ডিষ্টেঞ্চ উলিয়াব দিছে এইখিনি ডিষ্টেঞ্চ কিমান হ'ব হয়নে ইয়াৰ পৰা এইখিনি ডিষ্টেঞ্চ কিমান হ'ব ইয়াৰ পৰা এইডালে আমি আঁকি দিলোঁ ধৰি লওঁ এনেকৈ সেইডাকে আঁকি দিলোঁ চ' ইয়াৰ পৰা এইখিনি ডিষ্টেঞ্চ যিমান হয় চ' ইয়াৰ সেইখিনি ডিষ্টেঞ্চ হয় এইখিনি ডিষ্টেঞ্চ কি হ'ব সমান হ'ব এইখিনি আৰু কি এইখিনি সমান হ'ব চ' ইয়াৰ পৰা এনেকৈ ধৰিলোঁ ফাইভ পাইছিলোঁ চ' ইয়াৰ পৰা এইখিনি কিমান হ'ব ফাইভ হ'ব হয় নহয় তোমালোকক যদি ক'লে এক্স এক্সিছ হ'বা বুলি তেতিয়াহ'লে এক্স এক্সিছ কোনডাল এইডাল ইয়াৰ ৱাই এক্সিছ কৈছে ৱাই এক্সিছ কোৱাৰ কাৰণে ইয়াৰ পৰা ইয়ালৈ আঁকিছোঁ ঠিক আছে যদি এক্স এক্সিছ ক'লে কি কৰিলোঁ ইয়াৰ পৰা ইয়াৰ পৰা চালো ইয়াৰ পৰা এইখিনি ডিষ্টেঞ্চ চালো হয় আৰু ইয়াৰ পৰা এইখিনি ডিষ্টেঞ্চ কিমান হ'ব ইয়াৰ পৰা এইখিনি ডিষ্টেঞ্চ কিমান হ'ব কিমান আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট চ' এক্স এক্সিছৰ ৱাই এক্সিছৰ কাৰণে কিমান পালোঁ ফাইভ পালোঁ এক্স দিলে কিমান পালোঁ হয় এইট পালোঁ হয় মানে ৱাই থাকিলে প্ৰথমটো এক্স থাকিলে ছেকেণ্ডটো সেইটোকে খানিকৈ মনত ৰাখিব পাৰা এনেকুৱা এটা কুৱেশ্যন অলপ পৰীক্ষাত আহে গতিকে ইম্পৰ্টেণ্ট হয় মনত ৰাখিবা এনেকুৱা কুৱেশ্যন পৰীক্ষাত প্ৰায় আহি থাকে পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ উলিয়াবৰ কাৰণে এক নম্বৰৰ চ' যদি তোমালোকক এটা পইণ্ট দিয়ে 4.7 এইটো পইণ্টক বোলে কৈছে বোলে পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ উলিওৱা এক্স এক্সিছৰ পৰা চ' এক্স এক্সিছৰ ওলাবলৈ কি ক'ব লাগিব প্ৰথমটো এক্স মান হয় এক্স ছেকেণ্ডটো লিখিবা সদায় যদি এক্স এক্সিছৰ পৰা পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ উলিয়াব দিয়ে তেতিয়াহ'লে ৱাই ভেলুটো লিখিবা ৱাই ভেলু আৰু ৱাই ভেলু কিমান আছে ছেভেন আৰু ৱাই এক্সৰ ওলাব দিলে কি লিখিবা এক্সৰ ভেলু লিখিবা আৰু ইয়াত এক্সৰ ভেলু কিমান আছে ফ'ৰ সেনেকৈ লিখিব লাগিব উল্টাটো হ'ব সদায় মনত ৰাখিবা শ্বৰ্ট ট্ৰিকটো হ'ল শ্বৰ্টটো উল্টা লিখিলে হ'ল এনেকৈ আৰ্ট ডায়েগ্ৰামটো আঁকি চাব পৰা তাতকৈ কম সময়ত কৰিবৰ কাৰণে ছেভেন এক্স দিলে ছেভেন ৱাই দিলে ফ'ৰ ছেকেণ্ডটো উল্টাটো হ'ব ইয়াৰে নেক্সট চোৱা লাষ্ট ক্লাছ কুৱেশ্যন আজি ক্লাছৰ ইফ দ্য এপচিছা অফ এ পইণ্ট ইজ ৱাই এণ্ড অৰ্ডিনেট ইজ এক্স দেন দ্য কৰ্ডিনেটছ অফ দ্য পইণ্ট এপচিছা কিমান কৈছে এপচিছা কৈছে তোমাৰ ৱাই আৰু অৰ্ডিনেট কিমান কৈছে অৰ্ডিনেট কৈছে এক্স চ' আমি প্ৰথম কি লিখোঁ এপচিছা লিখোঁ ৱাইটো প্ৰথম লিখিম ৱাই আৰু অৰ্ডিনেট ছেকেণ্ড লিখিম এইটো কোনটো শুদ্ধ হ'ব ৱাই কমা এক্স হয় নহয় কাৰণ এপচিছা প্ৰথম এপচিছা লৈ এপচিছা কিমান কৈছে এক্স কৈছে আৰু অৰ্ডিনেট ৱাই এপচিছা ৱাই অৰ্ডিনেট এক্স ডেট মিনছ কোনটো হ'ব অপশ্যন বি ৱাই কমা এক্স ঠিক আছে
আজির ক্লাসটো ইমানেই আছিলে। সো আজিৰ ক্লাছত যিখিনি তোমালোকৰ কোঅৰ্ডিনেট্ৰমেট্ৰিৰ পৰা যিখিনি এম চি কিউ আহে সেইখিনি আমি শিকিলোঁ, লগতে কিছুমান কনচেপ্টো জানিলোঁ, এপচিছ কাক বোলে, অৰ্ডিনেট কাক বোলে, তাৰপৰা তোমালোকৰ কোৱাৰ্ডিনেট কাক বোলে, এক্সিছকেইটাৰ নাম কি কি আছে, এক্সিছ ৱাই এক্সিছ কেনেকৈ কৰা হয়, লগতে পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ কেনেকৈ উলিওৱা হয়, তোমাৰ লগত তোমালোকৰ কোঅৰ্ডিনেটৰ এটা কোঅৰ্ডিনেট কেনেকৈ উলিওৱা হয়, লগতে কোনটো কোৱাৰ্ডিনেট কোনটো কোঅৰ্ডিনেটৰ মান কেনেকুৱা থাকে, প্লাছ মাইনাছ নে চাইনবিলাক কেনেকুৱা, সেই গোটেইখিনি আমি শিকিলোঁ। ইয়াৰ লগত তোমালোকক যিখিনি মই কৈ কুৱেশ্যন দিলোঁ সেইখিনি এবাৰ নিজে চাবা, আকৌ তাৰ বাহিৰৰ কিছুমান নিজে কিছুমান কুৱেশ্যন চাবা, যদি কিবা তোমালোকৰ ভিডিঅ'ৰ কিবা ডাউট থাকে তেতিয়া কমেণ্ট কৰি জনাবা। সো আজি ভিডিও তোমাক ইমানেই আছিলে, যদি ভিডিওটো পাই ভাল পাইছে তেতিয়া লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিবা। নেক্সট ক্লাছ আমি আকৌ তোমাৰ নেক্সট চেপ্টাৰ লৈ কিনে আহিম আকৌ নেক্সট ক্লাছত, তেতিয়ালৈ বাই বাই, থেংক ইউ এণ্ড কিপ ৱাচিং।